আজি মোৰ মাতটো বেয়া, বহুত ঠাণ্ডা লাগি অৱস্থাই নাই, মানে কথা লাগি দেই। আমি চাওঁতে চাওঁতে পুৰীৰ পৰা আহি গুৱাহাটী পামহি আৰু অকণমান বাকী আছে। মাতটো বেয়া হৈছে দেই, বেয়া নাপাব। তেখেতসকলেও জগন্নাথলৈ গৈছিলে, একেলগে একেখন ট্ৰেইনতে পাতিলোঁ আমি। আজি মোৰ মাতটো বহুতেই বেয়া, কথা লাগিছে যে আমি একেখনলৈ যাত্ৰী দেই সকলোবিলাক। অসমত সোমাইছোঁ লাহে লাহে, এগৰাকী বাইদেউ আমাৰ লগত গৈছিলে। ভাল লাগে আজি আহি আহি অকণ পালেহি, নিজৰ ঘৰ পালেহি বোলো আজি। ভাল লাগে চাওঁতে চাওঁতে সাগৰৰ তাৰ মনত পৰি আছে। পাৰিলে আকৌ আহি কেতিয়াবালৈ কৈছে গানে লাগি ঈশ্বৰে কেনেকুৱা লাগিল আপোনাৰ পুৰীৰ পৰা পুৰীত গৈ কেনেকুৱা লাগিল ট্ৰেইনত চফৰ কৰি? কেনেকুৱা লাগিছে? ভাল লাগিছে ন? নমস্কাৰ দি ফেলে ক'ব লাগে। কেনেকুৱা লাগিল আপোনাৰ গৈ পেলাই? ভালে লাগে। এতিয়া আহি আছে, নমস্কাৰ দি ফেলে পাওঁ।
চলি দিছোঁ। এই মৰমৰ বাইদেউসকল একেলগে বহিছে, গুৱাহাটী পাবহি হ'ল আৰু। জয় জগন্নাথ চাই চাই I'm not a soul, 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 I'